Marwaripatty.com আজি আপোনালোকৰ বাবে এটা fully furnished 2 BHK flat লৈ আনিছে। এইটো ফ্ল্যাট আপোনাৰ মাৰৱাৰীপট্টি ডিব্ৰুগড়ত আছে আৰু এইটো আপোনাৰ 7th ফ্লোৰত আছে। ভিডিওটোত আপোনালোকে গুটেখিনি ডিটেইলছ চাবলৈ পাৰে। ভালকে টুৰ এটা দি দিয়া হৈছে আৰু ইয়াৰ ৰেন্টৰ বিষয়ে জানিবলৈ বা প্ৰপাৰ্টিটো নিজে এটা ভিজিট দি চাবলৈ সিম্পলি কমেন্ট সেকশনত চাওক, তাতে পিন কৰি থোৱা লিংকটো ক্লিক কৰক। এনুকাই ৰেলেভেন্ট আদাৰ 3 BHK and 2 BHK ফ্ল্যাটছ পোষ্ট কৰি থোৱা আছে আমাৰ অলৰেডি। জাস্ট আমাৰ চেনেলটোত ক্লিক কৰক আৰু চাওক, বা আমাৰ ফেসবুক পেজখনতো চাব পাৰে। আমাৰ অফিচিয়েল ৱেবসাইট Marwaripatty.com তাতে আপোনালোকে সব লিস্টেড থকা প্ৰপাৰ্টিজবোৰ পাব আৰু এনুকাই প্ৰপাৰ্টিজ আমি ৰেগুলাৰ পোষ্ট কৰোঁ। গতিকে ফিউচাৰ আপডেটছ পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ বা আমাৰ ফেসবুক পেজখন বা ইনষ্টাগ্ৰাম একাউণ্টটো ফলো কৰিবলৈ নেপাহৰিব। কিবাও যদি আপোনাৰ ৰিয়েল এষ্টেট ৰিগাৰ্ডিং কোৱেৰিজ আছে নিশ্চয় এটা কমেন্ট ড্ৰপ কৰি দিয়ক, আমি নিশ্চয় আপোনাক ৰিপ্লাই দিম। ধন্যবাদ।